ফুকটিয়া মানুহবোৰৰ মুখত থাকে আইৰণ জখিনী নিচিনা ছোৱালীবোৰক দেখিব লাগে দায়ন জাতি আমাৰ অসমীয়া ল'ৰা আমি লায়ন নামৰ হৈছে বা ষ্টিপল এক্স নহয় Guys, once again, welcome back to another vlog. My name is Hiro, and you are watching ASU vlog. So let's start the vlog. So guys, putting all video diana. So, ekdam aaj raati pa video to start koi sa saaj ghrt ki banaye sa. Rane dinner banaye sa mai. So ghrt asu in bihu saaye sa mai so. Video sida bano hone sa tarve bahut dukhi to. Aru ifale ghura sa kamor karne so mane video bano hone tarve bahut khema patna bolna kagot. প্রায় 10 দিন মান ভিডিও দিয়া নাই সো আজি রাতে পর স্টার্ট কইছো মা কি বনাইছে সাউ গইছন বজার পর কিবা গাহরি মাংস আনিছিলে সাগে বাবাই সো সাউ গই বনাইছে সো লেটস গো ভাই কি বনাইছে মাংস না কি বনাইছে ডিনার এফলে কি বনাইছে সামু গলে মমি বনাইছে কিবা দা বনাইছে মা গাহরি মাংস ডাঙ্গুলি বনাইছে মাংস আনিছিলে কিটা দিও আপনা চাই টমেটো সেই টমেটো ঘর নেক্সট ট্ৰিপ এটা সুন এজ পচিবল আৰু যাব লাগিব সোনকালে যাব লাগিব নেক্সট ট্ৰিপ এটা প্লান কৰি আছোঁ চ' যাব লাগিব আৰু এতিয়া খানাটো খাই ল'ব লাগিব কিন্তু মানে ভিডিঅ' বনামকৈ পৰাই নাই মানে গৈ আছোঁ বহুত জেগাত গৈ আছোঁ কিন্তু ব্লগটোৱে বনোৱা হোৱা নাই চ' আজিৰ পৰা ৰাতিৰ পৰা ষ্টাৰ্ট কৰিছোঁ ব্লগটো চ' মানে বহুত দিন ব্লগ দিয়াই হোৱা নাই কি কৰিম গাইজ চ' মানে টমেলি হোৱাতে ভুল গৈছোঁ আৰু জলৈ গ'লেও মানে ব্লগ শ্বুট কৰিব পৰা নাই আৰু বিশেষ মানে অলপ কেমেৰা প্ৰব্লেম হৈ আছিলে মানে মোবাইল অলপ ডিষ্টাৰ্ব দি আছে চ' ভিডিঅ'টো মানে শ্বুট কৰিব পৰা নাছিলে সেইকাৰণে চ' আজিৰ পৰা ৰাতিপুৱা শ্বুট কৰিছোঁ চ' চাব আপোনালোকে সহায় সহযোগিতা কৰিব তাৰে কামনাৰে আপোনালোকক আৰু বস্তু এটা দেখুৱাম মই মানে মইতো নেপালৰ পৰা কিছুমান বস্তু আনিছিলোঁ খাই একদিনে প্ৰায় শেষেই হ'ল চ' আৰু ভাইটি মানে ভাইটিয়ে ছাউদিৰ পৰা লৈ আহিছে কেইটামান বস্তু আপোনালোকক দেখুৱাওঁ কি কি বস্তু আছে এটা ইণ্ডিয়াত নাপায় তাত ছাউদিৰ পৰা লৈ আহিছে চ' আপোনালোকক দেখুৱাওঁ কেইটামান বস্তু আপোনালোকে চাওক চাই থাকক দেই কি কি আনিছে চাওঁ এইটো এটা আনিছে কি হয় এইটো বুখাৰী ৰাইচ স্পাইচেছ এইটো ছাউদিৰ পৰা আনিছে চাৰ আৰবিত লিখা আছে চাওক এইটো আনিছে এইটো বিৰিয়ানী বনাব লাগিব বিৰিয়ানী বনাবলৈও কোনোবা এদিনাখন বনাব লাগিব আৰু এটা আনিছে এইটো এইটো চাৱাৰমাৰ মিক্স প্ৰনাউন্সিয়েশ্যন ভুল হ'ব পাৰে মেবি চাৱাৰমা মিক্স এইটো শৰ্মা মিক্স আৰু এটা আনিছে কাপচা মিক্স এইটো বিৰিয়ানী টাইপৰ এইবিলাক বনাব পাৰিব চাওক ভালকৈ চাবলৈ গৈ পেলাই ইনষ্ট্ৰাকশ্যনবিলাক দিয়া আছে ইয়াতে চাব পাৰিব ইজি টু প্ৰিপেয়াৰ কাপচা বনাই পাৰি আৰু এটা বস্তু আনিছে ইয়াত আছে ভাইটি নাই কিন্তু ঘৰত অলপ আহি কিনে ফুৰি আছে মানে সিফালে সিফালে গৈ আছে কামত চ' ভাইটিকো লগ পাম আৰু পৰহি পৱনদ্বীপ আহিব বুলি কৈছে মাহী তাত চাবগৈ পাৰোঁ যেনে যদি যোৱা হয় তেতিয়াহ'লে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ব্লগটো শ্বুট কৰিব চেষ্টা কৰিম মানে এইটো এটা মামা চিতাজ এইটো চিংগেং চাহ বায়াবাছ এইটো আনিছে ভাইটিয়ে গোৱাবা চুপ বেষ্ট মিক্স এইটো এইকেইটা বস্তু আৰু কেইটামান বস্তু আনিছিলে সেইকেইটা খাই কিনে শেষ কৰি দিলে এই চাৰিটা বস্তু দেখুৱাইছোঁ আৰু খানা বনাই আছে এইফালে মায়ে আৰু খাম আৰু দিন কিন্তু এইফালে মেকুৰীটো চকু চাওক ডেঞ্জাৰ চ' এইকেইটা আৰু আৰু কেইটামান বস্তু আনিছিলে খেজু চেজু আনিছিলে কিবা কিবি শেষ হ'ব আৰু মাংসটো বনি আছে আৰু মূৰা আজি আছিলে মাংসটো আজি প্ৰথম খাম মই নহয় আৰু এদিন প্ৰথম আজি খাম মই খালি লাগে গাহৰি আলু দাংবডি একদম নৰ্মেল চিম্পল আৰু হ'ব বিলাহী খাবলৈ হৈছে আৰু এইফালে গাহৰি মাংস দাংবডি আলু এইফালে গাহৰি মাংস এইবিলাক তাৰপিছত এইফালে আছে চাটনি বাদাম চাটনি এইফালে থেকেৰা
এইফালে খলি হৈ টেঙা পানী টেঙা বুলি কয় আৰু কিবা জলকীয়া খাই দিওঁ আৰু এনেকৈ মজাকৈ তলতে বহি কিনে খাওঁ আমি সদায় এনেকৈ মাটিত টেবুল নাই আমি মাটিতে বহি খাবলগীয়া হয় তলত পানী টেঙা আৰু ঠেকিয়া এনেকৈ হেৰি কৰিব লাগিব পিটিকি দিব লাগিব মজাকৈ পানী টেঙা ঠেকিয়া পিটিকি কিনে সেইখিনি খাব লাগিব মজা লাগিব আকৌ দিল্লীতে মজাকৈ খাই দিলোঁ এতিয়া একদম মুখ চুখ মুচিনা পিছফালে তাহলে হৈছে তো আন্দা দেখিলোঁ হালা হৈ যাব মই খাই ল'লোঁ আৰু বহুদিনৰ বহুদিনৰ পিছত ভাত নহয় সদায় খাওঁ ভাত কিন্তু বহুদিনৰ পিছত দাংবডি আৰু গাহৰি মাংস খাওঁ কিন্তু প্ৰায় এসপ্তাহমান খোৱা নাছিলোঁ বেলেগ কিবা কিবি খাইছিলোঁ চ' গাইজ এতিয়া পলম বহুত ৰাতি হ'ল পলম নকৰি শুই থাকিম আৰু এতিয়া ৰাতিপুৱাহে লগ পাম আপোনালোকক দেই চ' সকলোকে শুভৰাত্ৰি চ' হেই গাইজ গুড মৰ্ণিং এভৰিৱান চ' এতিয়া কামৰ পৰা আহিলোঁ দুজনে এতিয়া ইয়াতে ব্ৰেকফাষ্ট কৰি লওঁ ৰাতিপুৱা যিহেতু ব্ৰেকফাষ্ট কৰি যোৱা নহ'ল চ' আকৌ আমাৰ বহুত ফেমাছ হোটেল অৰ্ণিল হোটেলত সোমাই কিনে এতিয়া ব্ৰেকফাষ্ট কৰি কিনে ঘৰলৈ যামগৈ আৰু এইফালে বন্ধুক লগ পাইছোঁ বহুত দিনৰ পিছত দুয়োটা কামলৈ গৈছিলোঁ আজি বৰষুণ যিহেতু কাম চাম নহ'ল চ' এতিয়া ই দৈ খাইছে কাৰ্ড চ' মই পৰঠাৰ কাৰণে অপেক্ষা কৰি আছোঁ কেতিয়া আহিব ৰাতিপুৱা একদম দৌৰাদৌৰি লৰালৰি হ'ল চ' ভাত চাত খাই অহা নহ'ল একো ব্ৰেকফাষ্টো কৰা নহ'ল চ' ইয়াতে পুৰি খাই দিওঁ চ' ৰখি আছোঁ আৰু আপুনি খাব পৰঠা দিছে আকৌ ঘৰত আহি কিনে আকৌ গা চা ধুই দিলোঁ গা ধুলোঁ ৰাতিপুৱা এবাৰ ধুই গৈছিলোঁ আকৌ এবাৰ ধুই দিলোঁ মানে একদম খেল এটাত যাওঁ আজি একদম লটাৰী খেল কি হ'ব আৰু লটাৰী খেলত যাওঁ বহুত দিন যোৱা নাই চাওঁগৈ কি হয় লটাৰী টিকেট এটা লৈছোঁ আকৌ ভাতটো খাই ল'ব লাগিব ৰাতিপুৱা পুৰি খোৱা যিহেতু ভাতটো খাই ল'বগৈ মায়ে কি বনাইছে চাওঁগৈ চাওঁ চব্জিটো আকৌ দাংবডি এইটো ভাজি সেইটো কি আছে এইফালে ভাত এইফালে দাল আছে অমিতা দাল আছে এইফালে কি আছে আছে আদি ভাতটো খাই লওঁ যাম আৰু দেই খানাটো অলপ বাঢ়ি দিব লাগে জলদি ভাতটো খাই লওঁ আৰু লাঞ্চটো দুপৰীয়া আহাৰটো এইফালে পুদিনা চাটনি আছে নাই আজি বেছি বেলেগ মাছ মাংস নাই একদম নিৰামিষ এইফালে ঠেকীয়া টেঙা মামীয়ে দিছে এইফালে ঠেকীয়া টেঙা এইবিলাকৰ লগতে ভাতটো খাই লওঁ জলদি তাৰপিছত লটৰী খেলিব যাব লাগিব টম্বোলা খেলিব যাব লাগিব